তিতাবৰত বিজেপি ওয়ার্ড কমিশনারৰ কাণ্ড ব্যৱসায়িক প্ৰতিষ্ঠানৰ কৰ্মচাৰীক প্ৰহাৰ তিতাবৰত সংঘটিত হৈছে এক মারপিটৰ ঘটনা তিতাবৰ পৌৰসভাৰ বিজেপি ওয়ার্ড কমিশনাৰ এজনে এখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ কৰ্মচাৰীক কৰিলে প্ৰহাৰ জাবৰ পেলোৱাক কেন্দ্ৰ কৰি ঘটে এই ঘটনা দুই নম্বৰ ওয়ার্ডৰ কমিশনাৰ অনন্ত কছাৰিয়ে ইটাৰে মূৰত প্ৰহাৰ কৰে ব্যৱসায়িক প্ৰতিষ্ঠানৰ এজন কৰ্মচাৰীক ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ নাম হৈছে কুৰুচি বেকাৰী প্ৰহিত কৰ্মচাৰীজনৰ নাম দিগন্ত কছাৰী তিতাবৰ তিনিআলিৰ জাবৰৰ দমত জাবৰ পেলোৱাৰ বাবে ইটাৰে প্ৰহাৰ কৰে যুৱকজনক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত কৰ্মচাৰী দিগন্ত কছাৰীক তিতাবৰ মহকুমা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় সমগ্ৰ ঘটনা সন্দৰ্ভত ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ স্বত্বাধিকাৰ তথা পৌৰসভাৰ দহ নম্বৰ ৱাৰ্ডৰ বিজেপি ৱাৰ্ড কমিশনাৰ ৰাজীৱ দত্তক লৈ তিতাবৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰে দিগন্ত কছাৰীয়ে অনন্ত কছাৰী বুলি মানুহ এজন আছিলে সি পিছখনৰ পৰা মোক চাই আছিলে চাগেন তাৰপিছত ইটাই মোক মাৰিলে মানে এইটো দুই নং ৱাৰ্ডৰ কিবা হয় যাব পেলোৱা তুমি যাব পেলাব লাগিছিল মই যাব পেলাব কৈছিলোঁ তাৰপিছত সি দেখি পিছখনৰ পৰা আহি মানে পিছখনৰ পৰা ইটাই মোক কোৱা গৈছে মোক মাৰিলে মই একো কোৱাই নাছিলোঁ মই দেখিয়ে নাপালোঁ কোনোধৰণৰ মাৰিলে তাৰপিছত যেতিয়া আকৌ মই তাক ঠেলা মাৰি দিছোঁ ন সি মোক আকৌ দুই নম্বৰ পৰা যেতিয়া মাৰিবলৈ আহিছিলে তাক মই ঠেলা মাৰি দিলোঁ তেতিয়া সি মোক ইটা ইটা চাপা সি পেলাই মানে মোক ডিঙিত গতিয়াই আছে তাই পেলাবি কৈ গ'লে কোনে কৈছে তোক পেলাবলৈ অঁ পেলাওঁ অঁ সদায় নেপেলাওঁ অকল শনিবাৰ দিনটোত পেলাওঁ তাত মোৰ দোকানৰ কৰ্মচাৰীজনক যি জাবৰ মানে দোকান বন্ধ কৰাৰ আগত জাবৰ পেলাবলৈ কৈছে যিটো জেগাত সদায় জাবৰ পেলায় পৌৰসভাই তাৰপৰা পৰিষ্কাৰ কৰে সেইডোখৰ জেগাৰ পৰা তাত যি পৌৰসভাৰ তিতাবৰ পৌৰসভাৰ পৌৰ সদস্য অনন্ত কছাৰীয়ে মদ খাই আহি তাক মা পিছফালৰ পৰা ইটালৈ মাৰধৰ কৰে আৰু পেলাই লৈ খুব পিটে কিন্তু তাৰপিছত সি পলাই আহি যেনে তেনে আহি দোকানত সোমোৱাৰ পিছতে সি ৰক্ষা পৰে আৰু তাৰ কাৰণে আমি সদস্য যিজন প্ৰতিনিধি ৰাইজৰ সেৱা কৰিবলৈ আহে এনেকুৱা প্ৰতিনিধিয়ে গুণ্ডাগিৰি যি কৰিছে যি দাদাগিৰি কৰিছে আমি প্ৰশাসনক অনুৰোধ কৰিছোঁ এনেকুৱা পৌৰ সদস্যক নাকি লগাব লাগে আৰু উচিত শাস্তি দিব লাগে ৱাৰ্ড কমিশনাৰে এনেদৰে এজন যুৱকক মাৰপিট কৰাৰ ঘটনাই তিতাবৰত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে তিতাবৰৰ পৰা মনজিত হাজৰিকাৰ ৰিপৰ্ট অসম লাইভ 24